ইশান নিউজৰ সাংবাদিকক দুৰ্বৃত্তৰ আক্ৰমণ, চুৰাং চাউল মাফিয়াৰ মাফিয়া ৰাজ, আক্ৰমণৰ বলি সাংবাদিক মফিদুল ইছলাম ইমদাদুল হক, প্ৰহাৰ কৰি কাঢ়ি নিয়ে নগদ ধন কেমেৰা। দীৰ্ঘদিনৰ পৰা বঙাইগাঁৱৰ কুকিলাৰ গোলাপাৰাত সুলভ মূল্যৰ চাউলৰ চুৰাং বেহা চলাই আছিল এটা চক্ৰই। এই অনিয়মৰ বিৰুদ্ধে ঈশান নিউজৰ দুই সাংবাদিকদ্বয়ে সম্প্ৰচাৰ কৰিছিল বাতৰি। তাৰ পাছতেই আক্ৰমণৰ বলি হয় দুয়োগৰাকী সাংবাদিক। দুষ্কৃতিকাৰীকেইটা গুলেনুৰ হুছেইন আহমেদ, ৰফিজুদ্দিন আহমেদ, মহম্মদ আলী, শফিকুল ইছলাম। ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত সাংবাদিকদ্বয়ে কুকিলা থানাত দাখিল কৰিছে এজাহাৰ। শুক্ৰবাৰে আমি কলা চাউলৰ বিৰুদ্ধে যিহেতু আমি নিউজ কৰিছিলোঁ আৰু সেইকাৰণে তেখেতসকলে আমাক আক্ৰমণ কৰে আৰু বেয়াকৈ আক্ৰমণ কৰে। কেমেৰা এটা আছিল লৈ গৈছে আৰু কেমেৰাৰ ষ্টেণ্ড এটা আছিল ভাঙিছে আৰু তেতিয়া তেওঁলোকে আমাক প্ৰাণে মাৰাকৈ ভাবুকি দিয়ে আৰু ভাবুকি দিয়াৰ পিছত তেখেতসকলে আৰু আমাক সকীয়াই নি দিছে যে পিছলৈ যদি কোনো ধৰণৰ এই বেয়া চাউলৰ বিৰুদ্ধে নিউজ কৰা তেনেহ'লে তেখেতসকলে এই পৃথিৱীৰ পৰা উঠাই দিম বুলি এনেকুৱা এটা শব্দ ইউজ কৰিছে। ৰাইজে কলা চাউলৰ এটা বলৰো জব্দ কৰে, সেইটো লৈ আমি এটা নিউজ কৰিছিলোঁ। নিউজ কৰাত তেওঁলোকে এই গোলাপাৰা দলঙৰ তাতে তেওঁলোকে বহি আছিল, আমি যাওঁতে তেওঁলোকে আমাক ৰখাই মাৰপিট কৰে আৰু আমাৰ কেমেৰা লৈ যায়। সাংবাদিকক কৰা এই আক্ৰমণৰ বিৰুদ্ধে চাঙুৰ খাই উঠিছে সচেতন মহল, লগতে সমগ্ৰ ঘটনাক গৰিহণা কুকিলা মানিকপুৰ প্ৰেছ ক্লাবত। দোষীক কৰায়ত্ত কৰি দৃষ্টান্তমূলক শাস্তিৰ দাবী সকলোৰে। নিউজ টেক্স ৰিপৰ্ট, ঈশান নিউজ।